হাই দস্ত' মই আছোঁ মণিকৰ্ণিকা ঘাটত বানাৰসত আৰু মোৰ পিছফালে চাওক ইয়াত প্ৰায় কেইবাখনো মানুহৰ চিতা জ্বলি আছে ইয়াত চৌবিছ ঘণ্টা এনেকুৱাকে চিতা জ্বলি থাকে কাৰণ এইটো বিশ্বাস যে বাৰাণসীত এয়া গংগাৰ পাৰত এনেকুৱাকে দেহ সৎকাৰ কৰিলে আত্মাই ঈস্বৰ্গ লাভ কৰে এয়া চাওক এজন আৰু মৃতক আহিলে তেওঁক তেখেতক গংগাত ধোৱাব আৰু ইয়াত সৎকাৰ কৰিব দেহটো পৰিব ইয়াত আহিলে এটা বেলেগ জনত গুচি গজোৱা যায় যে কিনো আছে পৃথিৱীত চব মায়া দুদিন পিছত আমিও এনেকৈ গুচি যাব লাগিব তো গম পাইছে মই আছোঁ এটা যাত্ৰাত গৈ আছোঁ ৰাম মন্দিৰ অযোধ্যা আৰু অযোধ্যালৈ যোৱা ৰাস্তাত এয়া পাইছোঁ বানাৰস আৰু ইয়াত আজি অলপ ফুৰিম বলক ভিডিঅ'টো আৰম্ভণিৰ পৰা আৰম্ভ কৰোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা বস্তু দেখাইছোঁ অল্ডেজ চিটি ইন ইণ্ডিয়া বুলি যদি মাৰোঁ বাৰাণসী আহে যিখন দুই হাজাৰ পাঁচশ বছৰ আগৰ চহৰ আৰু টপ ফাইভ অল্ডেষ্ট চিটিজ ইন দ্য ৱৰ্ল্ড মাৰিলে তিনি নম্বৰতে বাৰাণসী আহে তাৰ আগত দুখন আছে তাৰপিছত আহে জেৰুচেলাম মানে চহৰৰ কনচেপ্টটো যেতিয়া আৰম্ভ হৈছিলে পৃথিৱীত তেতিয়াৰে চহৰ এইখন বাৰাণসী আৰু সেইবাবে ইমান ঠেকো মেকু গ'লি চহৰখনত আৰু মোৰ গাড়ীখনো ধুনীয়াকৈ হোটেলৰ এই তাতে পাৰ্ক কৰি থলোঁ বেলেগত থ'ব জেগা নাই আৰু এইখন হোটেলতে আমি থাকিম আৰু ইয়াৰ পৰা ফুৰিব যাম এতিয়া আৰু গম পাইছে আমি চাৰিজন আহিছোঁ আৰু ইয়াত মানে দেখিছোঁ হোটেলৰ দামটো অলপ বেছি পাটনা আদিতকৈ কাৰণ বহুত বেছি টুৰিষ্ট আহেতো

আমি থকা হোটেলৰ পৰা ডেৰ কিলোমিটাৰ যাব লাগিব এজন ল'ব দহ টকাকে ইয়াত মানে ই ৰিক্সাৰ ৰেটটো দহ টকাই দহ টকা ইজ দহ টকা ন পাঁচ টকা ন পোন্ধৰ টকা অনলি দহ টকা আৰু বহুতে শ্মশানত যাব ভয় কৰে বা মৃত মানুহলৈ অলপ অলপ ভয় কৰে আমাৰ থাকে না এটা ত' হয় এতিয়া গৈ আছো এইফালে পটককৈ গাড়ী আহি যায় গমেই নাপায় গৈ আছিলোঁ ইয়াৰ পৰা বুলি আৰু ই ৰিক্সাখন নাযায় তো এতিয়া কি কৰিব আমাক ই ৰিক্সাৰ মানুহজনে মানে নিজে লৈ যাব লৈ যাই পিনে দেখাই দিব এইয়া দূৰ এইবিলাক গলি মহলা কেতিয়াও গাড়ীৰ কাৰণে বনোৱাই হোৱা নাছিল এইবিলাক বনাইছিল ঘোঁৰা যে বেলগাড়ী এইবিলাকৰ কাৰণেহে বেল গাড়ীও নাছিল অনলি বেলৰ কাৰণে বনাইছিল মানে গাড়ীটো নাছিল চাকে আৱিষ্কাৰ হোৱা নাছিল ত' মানুহ মৰিলে বিহাৰ ইউ পি ৱেষ্ট বেংগল এই সকলোবিলাক ঠাইৰ পৰা ইয়াত জ্বলাব আহে ত' গলি গলি আপুনি এনেকৈ খৰিত দোকান পাব আৰু চবচে ফেমাছ ঘাট হৈছে মণিকাৰ্ণিকা ঘাট জ্বলোৱাটো কিন্তু এইবিলাক বেলেগ ঘাটবিলাকতো জ্বলাই এতিয়া আমি আহি পালোঁ বলক ত' গংগা নদীত আমি নাৱৰে যাত্ৰা কৰোঁ আৰু নাৱৰ পৰা প্ৰথমতে গোটেই এই এই ঘাটৰ এটা ভিউ লওঁ আমি এখন নাৱত উঠিলোঁ নট অনিলে আমি সকলোৱে এখন নাৱত উঠি ল'লে কাৰণ গংগা আৰতিৰ সময় হ'ব ছয়টা পঞ্চল্লিছত নেকি মুঠতে ছয়টাৰ পৰা সাতটাৰ ভিতৰত গংগা আৰতি কৰে আৰু এতিয়া আমি আৰতি চাব যাম তো গংগা আৰতি পাৰত হ'ব কিন্তু আমি নদীৰ পৰা চাম সেইটো মজা আৰু বেলেগ এয়া চবেই গংগা আৰতিৰ কাৰণে ৰেডি হৈছে চাওক জীৱনটোৰ অৰ্থ বিচাৰি পোৱা যায় ইয়াত আহিলে মানে জীৱন নো কি আৰু দুই দিন পিছত মৰি যাব লাগিব আৰু মৰাৰ পিছত এনেকুৱাকৈ যাব এতিয়া বেছি মই কথা ক'ব নোৱাৰোঁ ইয়াত কাৰণ মস্ত ডাঙৰকৈ এটা মটৰ লাইট লগাব ত' পাৰে পাৰে এনেকৈ চিটা জ্বলি আছে আমি নাৱৰে গৈ আছোঁ লাহে লাহে লাইটবিলাক জ্বলিব ধৰিছে অলপমান আগত গংগা আৰতি হ'ব আৰু আমাক বুজাই বুজাই কৈ আছে কোনটো কি ঘাট আচলতে का नाम है मा, मानसरोवर घाट ऊपर में साउथ लोक का आश्रम है नारद घाट इसी जगह घातक फिल्म हुआ है सनी देवल का कौन सा कौन सा फिल्म घातक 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 ত' ইয়াত বহুকেইটা ঘাট আছে যে কেনেকে নাৰদ ঘাট হ'ল কেনেকে ঘাট হ'ল আৰু এইটো এটা পেলেচ আছে ত এইটো আছিল উদয়পুৰৰ ৰজা ৰাণা প্ৰতাপ তেখেতৰ এইটো ঘৰ আছিল এটা ত' এতিয়া বৰ্তমান পেলেচ বনাইছে আৰু এই যি বিখ্যাত গংগা আৰতি সেই গংগা আতি ইয়াতে হ'ব মানুহ ৰেডি হৈছে সেইফালে ত' হাজাৰ হাজাৰ মানুহ পাৰত বা আৰু এইফালে হাজাৰ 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 নাই বাৰু নাও হ'লেওতো পাঁচশ নাও আছেই সেই পাঁচশমান নাও এনেকুৱাকৈ এইফালৰ পৰাই দিছে চাৰিওফালৰ পৰা গংগা আৰতি নাৱৰ পৰা আহিলোঁ আৰু বৰ্তমান এইফালে আপোনালোকক ধুনীয়াকৈ মই দেখাই আছোঁ পৰিৱেশ নাৱৰ পৰা মই ভালকৈ দেখা নাছিলোঁ সেইভাৱে নাওখন বাদ দি আহিলোঁ নাও আৰু নালাগে পাৰৰ পৰাই চাম এইফালে এনেকৈ গংগা আৰতি হৈ আছে চাওক খোৱা ত' এতিয়া আমি কাষেৰে থকাই মেহেলবিলাক যে দেখিছে সেইবিলাকৰ ওপৰেৰে এনেকৈ যাব লাগিব নেক্সট এটা ঘাটলৈকে মণিকাৰ্ণিকা ঘাট আৰু ইয়াৰ গলিবিলাক এনেকুৱা হয় বেছিভাগ গলিততো গাড়ী মটৰ সোমাব নোৱাৰিয়েই জাষ্ট মানুহটো সোমাব পাৰে ক'লোৱে পঁচিছশ বছৰ আগৰে এইখন এখন চহৰ ত' বেছিভাগ গলি মহল্লা এনেকুৱাই আৰু আৰু এতিয়া আমি নদীৰ পাৰে পাৰে গৈ আছোঁ মণিকাৰ্ণিকা ঘাটলৈকে এইবিলাক চব বজাৰ আছে ইয়াত শাৰী পাই পাণ পাই ফেমাছ নাৱেদি চোৱাতকৈতো মই পাৰে পাৰে আহি বেছি মজা পাইছোঁ कारण सब दुकान अभी नहीं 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 नहीं। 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 भाभी को दू मैं लेकिन आपका भाभी है मतलब अगर है तो बनारसी साड़ी लेके जाएगा उनको अच्छा लगेगा मैं भी लेके जाऊंगा भाभी होगा तो তো বৰ্তমান মই অকলে ঘূৰি আছোঁ সিহঁতকেইটা নাৱতেই আছে নাওখন বোলে পূৰা ট্ৰিপটো কমপ্লিট কৰি আহিব মই বোলো নাৱত মই নাযাওঁ তো মই এনেকৈ বজাৰত ঘূৰি আছোঁ এই ঘাটত গৈ পিনে সিহঁতক নাৱত লগ পাম এটা গলিৰে সোমাই দিলোঁ সেই গলিটোৰে এনেকৈ সোমাই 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 লাষ্টততো আমি সেয়ে পাম গংগা নদীটোৱে পাম তাৰ পৰা এইফালে গেলি পাই যাম মানে মেইন মণিকান্দ্ৰিকা ঘাট পাম য'ত প্ৰথম দেখাইছিলোঁ যে ভিডিঅ'টোত বস্তুবিলাক অৰ্গানাইজ নহয় আৰু এইটো নহ'ব কাৰণ এই চহৰখন হৈছে একদম বহুত পুৰণি এখন চহৰ যেতিয়া পৃথিৱীত চহৰৰ কনচেপ্টটো লাহে লাহে আৰম্ভ হৈছিল তেতিয়াৰে চহৰ এইখন তো তেতিয়াৰ দিনততো এই ৰাস্তাবিলাক সিহঁতৰ কাৰণে বনাইছিল গৰু বা এনেকুৱা ধৰক মানে খোজ খোজ যাবৰ কাৰণে তেতিয়াতো কোনো কাৰৰ কনচেপ্টেই নাছিল তো তেতিয়াৰ দিনৰে সি আৰু সেইকাৰণে চৰি এনেকুৱা হয় আৰু আৰু এইটো হৈছে ৰাম মন্দিৰ সেইটো বাৰু মই তাৰ পৰা ল'ম আৰু এইটো কাশী মন্দিৰ ধুনীয়াকে আৰু ৰাস্তাৰ কাষত মানে হাজাৰ হাজাৰ দোকান সৰু সুৰা ভাল লাগিলাই আৰু আহি পালো আমি মণিকাৰ্ণিকা দুৱাৰ আৰু ইয়াত বহুত খৰিত দোকান পাব কাৰণ এই মণিকৰ্ণিকা ঘাটটো সৎকাৰৰ কাৰণে ফেমাছ যেনেকুৱা দামৰ যি খৰি লাগে চব পাব ইয়াত যিমান গলি আছে প্ৰতিটো গলিতে এনেকুৱা আপোনালোকে খৰি পাব বহুত খৰি পাব এনেকুৱা খৰি পাব মানে সৎকাৰ কৰাৰ কাৰণে আৰু চাওক আপোনালোকে খৰিয়ে খৰি যিমান লাগে পূৰা সৎকাৰ হৈ আছে এইবিলাক ঠাইত কিন্তু মোৰ মনত অলপো ভয় ফিলিংছ বা সেই ফিলিংছ একো হোৱা নাই ভালহে লাগিছে মানে কিবা কিবা লাগিছে মানে ক'ব পৰা ভাষাতে বুজাব নোৱাৰোঁ কেনে লাগিছে মই পিছত বৰ্তমান পাঁচখন চিতা দেখি আছোঁ এনেকুৱা এটা ফিলিংছ হ'ব নাই ইয়াত আপোনালোকৰ আহিলে শিকাম আৰু তো আপুনি যেতিয়াই নাহক কিয় ইয়াক ইয়াত এনেকৈ চিতা জ্বলি থকাই দেখিব পাব চৌব্বিছ ঘণ্টা তো আৰু এজন মৃতদেহ লৈ আহিল প্ৰথমতে কি কৰে মৃতদেহটো গংগাত ধুই লয় ধুই লৈ পিনে ইয়াত মানে সৎকাৰ কৰি দিয়া হয় আৰু সৎকাৰ কৰা ইয়াত মানুহ আছে চব চব সৎকাৰ কৰি আৰু মোৰ পিছফালে এইটো হৈছে মন্দিৰ আৰু মন্দিৰৰ সেইফালে দেখালোঁ আপোনালোকক হাহ্মণিকাৰ নিকা ঘাট য'ত সৎকাৰকন কৰা হৈ আছে ত' মণিকান্দিকা ঘাটৰ লগতে লাগি আছে সেইটো কাশী বিশ্বনাথ টেম্পুল আগৰ পৰা মেইন মন্দিৰটো মই বাৰু পিছৰ পৰা সোমালোঁ আৰু ইয়াত লাইট শ্ব' হয় ইভিনিং লাইট শ্ব'টো চাই পিনে মজা লাগে আগৰ পৰা লাইট শ্ব' চালোঁ সঁচাকৈ ধুনীয়াকৈ বনাইছে নতুনকৈ বনাইছে চাগে মন্দিৰটো আৰু এইফালে আছে এছ বি আই বেংক আচলতে ইয়াতো একবাৰ সেৱা কৰিছোঁ যাতে সদায় পইচা থাকে থাকে আৰু সকলোৱে মন্দিৰ ভাগ আগৰ পৰা আহে মানে মেইন মন্দিৰটো গেটটো এয়া নদীৰ ফালৰ পৰা আমি সোমাই আছোঁ

চৰি দ সঁচাকৈ মোৰ মুখৰ পৰা এটা বহুত ডাঙৰ ভুল ওলাই গৈছিল আৰু ভগৱান ৰামৰ ওচৰতো গৈ পিনে ক্ষমা খুজিম ৰাম মন্দিৰত যে চৰি আমি এতিয়া দচা লৈছোঁ মন্দিৰৰ ভিতৰত এনেকুৱা এখন ৰেষ্টুৰেণ্ট বাপৰে চাওক আমাৰ কামাখ্যাও বনাই আছে কামাখ্যাৰ ভিতৰতো যদি এনেকুৱা মানে ৰেষ্টুৰেণ্ট তেওঁলোকে দিয়ে বহুত ভাল হ'ব এতিয়া মন্দিৰৰ পৰা আহিলোঁ আৰু ইয়াৰ পৰা কিবা এটা বস্তু লৈ যাব লাগে না তো মই এটা বস্তু ল'লোঁ কি বস্তু ল'লোঁ আপোনালোকক দেখাই আছোঁ দেখাব খোজতে পেকিং কৰিলে দেখাম নেক্সট ভিডিঅ'ত দেখাম বাৰু চাই থাকিব আৰু এটা বস্তু লৈছোঁ এইটো কিবা পাইৰাইট নে কি বোলে এইটো ল'লে বোলে কিবা পইচা আহে বোলে ত' ময়ো এই একশ একশ টকাৰ এইখিনি লৈছোঁ পাইৰাইট থাকিব মোৰ লগত আৰু এইখন বিয়া আহিছে নেকি চাওক ভাগিনাক চাগে লগত চহৰ ৰাতিৰ মা কচোন লাগে আমাৰ বিহু শেষ যেনেকে মানুহ হয় ডেইলি ইয়াত নৰ্মেল মানুহখন লগ লাগে তো ৰিয়েল ইণ্ডিয়াৰ ফিলিংছ এটা পাব আমি যে ইণ্ডিয়া বুলি ক'লে যিখিনি তশ্মীৰ আহে মাইণ্ডত মানে পূৰা যাম থেকা সেকি হেঁচা হেঁচি এইখিনিয়ে আৰু এতিয়া আমি এখন ই ৰিক্সাত উঠিলোঁ আৰু ই ৰিক্সাখন মানে এনেকৈ জহৈ তহৈ সোমাই দিছে কি ক'ম আৰু ৱাও ৰে আৰ বানাৰস্ত আৰু এতিয়া ৰ'ব ভিতৰতো শেষ হোৱা নাই আমি এতিয়া হোটেলত গৈ শুই থাকোঁ কালি ৰাতিপুৱাই অযোধ্যা যাম ৰাতিপুৱা হ'ল আৰু এতিয়া অযোধ্যালৈ যোৱাৰ আগতে আমাৰ এটা স্পেচিয়েল কাম আছে গম পাইছে ৰুম ৰিটৰ্চ আমাৰ এক বছৰ হ'ল বহুতৰ ঘৰ বনালোঁ আৰু বহুত প্ৰজেক্ট চলি আছে যাতে ভৱিষ্যতেও আপোনালোকৰ ঘৰৰ ভিতৰতো এনেকুৱা এইটো আমি বনোৱা নাই এইটো আমি বনোৱা নাই বোলো হ'লেও এনেকুৱা চিলিং হওক পি ভি চি হওক ৱালপেপাৰ হওক এনেকুৱা টাইপৰ কাম কৰি যাম বুলি আশা ৰাখি এনেকে ভৰাই থাকিব পাৰো মানুহক কেক চেক কাটি পিনে খালো এতিয়া ওলাও অযোধ্যালৈকে কিন্তু ৰ'ব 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 অযোধ্যালৈ যোৱাৰ আগতে ইয়াতে ৰুমটো সুধিলো এখেতসকলৰ হোটেলৰ কিবা তাত থাকিব পাৰে ব্যৱস্থা কাৰণ অযোধ্যাত বহুত মানুহ নাই এতিয়া ত' ত' ৰাম মন্দিৰৰ পৰা দুই কিলোমিটাৰ দূৰত এটা হোটেল এখন আছে তাতকৈ ল'ব নোৱাৰে কাৰণ বহুত বেছি গোটেই ভাৰতৰ মানুহ তাত ৰাম মন্দিৰ চাব গৈ আছে ত' সেইবাবে ইয়াৰ পৰা বুক কৰি যদি যাওঁ ঠিক হ'ব আৰু একজেক্টলি দুইশ বাইশ কিলোমিটাৰ ইয়াৰ পৰা অযোধ্যা ত' বাই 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 চল' ৰাস্তাবিলাকতো গম পাইছে বানাৰসী লাজ ভিতৰত গম পাইছে কিন্তু এইবাৰ আমি গলি মহলাৰ ভিতৰত নুসুমাও লাগে নুসুমাওৱে তথাপিও লাগে লাগে উৰে যাম আৰু আমাৰ লগত এখন মানে বহি আছে ইয়াত মানে এটা এটা পইচাৰ হিচাপ ৰাখিছোঁ কোনদিনাখন কিমান টকা আমাৰ গৈ আছে এই যোৱাকালিৰ হিচাপ আজিৰ হিচাপ এইটো হিচাপত বহি কৰি কৰি আমি গৈ আছোঁ এনেও কিং কৰে আগতে মানে ইনকাম টেক্স ডিপাৰ্টমেণ্টত কাম কৰিছিল ইয়াৰ পূৰ্বপুৰুষে মানে সেইকাৰণে ই চব বস্তু মানে মেনেজমেণ্ট কৰিব পাৰে আৰু কিং কৰে এইবিলাক চব লিখে মানে আৰু এটা কাৰণ আছে ইয়াত মানুহে উল্টা পাল্টাকৈ গাড়ী চলাই কাৰণ

পাইছো আৰু বানাৰসী শাৰীৰ কাৰণে ফেমাচ আৰু খাই কে পান বানাৰস বালা সেইটো বানাৰস এই দুয়োটা বানাৰস একে নাকি একে মোটামুটি কিন্তু প্ৰায় পাঁচ কিলোমিটাৰৰ ডিফাৰেঞ্চ আছে এটা আছে বানাৰাস আৰু আছে ভাৰানসী আমি ইমান ভালকে নাজানো আৰু আমি কুতুব মিনাৰটো পালো নাই নাই কুতুব মিনাৰ নহয় এইটো টিভি টাৱাৰ আৰু বানাৰসৰ পৰা অযোধ্যালৈকে এক্সপ্ৰেছৱে চাগে নাই থাকিলেতো দেখালেই হয় আমাক কিন্তু যিটো হাইৱে একদম ফাই ফাই হাইৱে মজাকৈ বনাইছে পূৰা ডেভেলপড হাৱে কাৰণ এইটো ৰাস্তাৰে বহুতে গৈ আছে না আপুনি লক্ষ্ণৌ হৈ যাব পাৰে লক্ষ্ণৌটো ডাইৰেক্ট পূৰ্বাঞ্চল এক্সপ্ৰেছৱে লক্ষ্ণৌলৈকে গৈছে কিন্তু এই ৰাস্তাটো মানে মজা আৰু ত' এই কোনোবা

বা মহ কব আপোনালোকে অসমখন চলি থাকিব কিছুদিন জাষ্ট অলপ সময়ৰ পিছত আমি অলপ কৈ দিন পিছত আছে আমাৰ মহন্ত আছে মৃন্ময় আছে কৌশিক আছে সিহঁতে চাই আছে অসম খেন মই নোহোৱাকে আৰু এইফালে এতিয়া তালৰ গছে গছে এনেকে তাল নহয় মিডিল ইষ্টৰ দৰে পাই অযোধ্যা চাগে ইউ পি ডেভেলপ কৰিছে কিছু যদি আদিত্যনাথে য'ত খেজুৰৰ গছ হোৱা নাই বা নাৰিকলৰ প্লাষ্টিকৰ এডাল গছ দি থৈছে পৰিৱেশটো যাতে পৰিৱেশটো ভাল লাগে এনে চাওক এডাল গাখীৰ বনোৱা হয় পেকেট বিলাক আৰু ইয়াত এখন কলেজ পালো চাগে কিবা একজাম হৈ আছে আজি এনেও ৰবিবাৰ ত সকলোৱে হাতত এনেকুৱাকে পিনে সকলোৱে আহিছে আৰু ইমান মানুহ মানে এই একজাম

ছাৰ ছাৰ চাহটো ছাৰ ভাল এটে সঁচাকৈ মজা ছাৰ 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 আৰু চাহ খাই থাকোঁতে মোৰ জিমনিখনৰ কাষত মোৰ এগ্ছ আহি থিয় হ'ল এগছ এই ঠিকে আছে দে আৰু লাহে লাহে আমি ৰামন্ন কৰি সোমাই আছো ইয়াত আপোনালোকে ফিল কৰিব পাৰে গোটেইফালে কিমান মানে কেনেকুৱা হৈছিল কেইদিনমান আগত এই এইবিলাক ঠাই যেতিয়া ৰাম মন্দিৰত ইনিগ্ৰেশ্যন হৈ আছিল আৰু প্ৰাণ প্ৰতিষ্ঠা এই ভিডিঅ'টো আৰু অলপমান চাওক তাৰপিছত আৰু এই ভিডিঅ'টো সমাপ্ত কৰিম অযোধ্যা কৰি পোৱাৰ লগে লগে আপোনালোকক ৰাম মন্দিৰ কেমেৰা এলাও নাই হ'লেও গোটেই মানে ট্ৰাই কৰিম আৰু কিবা এটা ত' আৰু অলপমান চাই থাকক এইবিলাক ৰাস্তাত খৰচ কৰিছিল হয় হয় এইবিলাক সৰু সৰু গলি মহলা অলম'ষ্ট সোমাই গৈছোঁ আৰু অযোধ্যাৰ ভিতৰত আৰু ত্ৰিছ কিলোমিটাৰ যাব আছে আৰু মেইন ঠাইলৈকে সেইবিলাকে ঠাই য'ত ৰাম আছিল সীতা আছিল ত' সঁচাকে ভাবিব গলে হনুমান আছিল ইয়াতে কাহিনী ইয়াৰ পৰাই আৰম্ভ এইখনে আছিল অযোধ্যা নগৰী মানে সোমাই গলো অযোধ্যাৰ ভিতৰত একাষেৰে ৰাস্তা বনাই আছে সেইফালে বিল্ডিং বনাই আছে চব বনাই আছে ধুনীয়া মোৰ এনেকুৱা লাগিছে অযোধ্যা এই গোটেই অযোধ্যা কনষ্ট্ৰাকশ্যন চিটি ডাঙৰ ডাঙৰ মল বনাই আছে ডাঙৰ ডাঙৰ ৰাস্তা বনাই আছে

এতিয়া আমি হোটেললৈকে যাওঁ হোটেললৈকে আমাৰ আছে ফাইভ পইণ্ট টু কিলোমিটাৰ হোটেলখন সিহঁতে বুক কৰি দিছিল আমি বাৰানসী যিখন হোটেল আছিলো তাত হোটেল হোটেল ৰামায়ণ বনাই আছে নতুনকে বনাই আছে এইবিলাক কি ডাঙৰ ডাঙৰ বনাই আছে মানে ৰাম মন্দিৰ হল ন নহয় এইবিলাক হোটেল বনাব এইবিলাক ৰিজৰ্ট এইবিলাক আৰু ইয়াত হোটেলৰ অভাৱত মানুহ টেণ্টতো আছে ইয়াত টেণ্টৰ ব্যৱস্থা কৰা হৈছে এইবিলাকৰ ভাড়া লব পাৰি টেন চিষ্টেম চাওক অ ভাই ইয়াতো বহুত মাটি পৰি আছে মাটি তোৰ কিনি পেলাই দিব পাৰিলো বনোৱা যায় চাওক এনেকুৱা ধৰণৰ আলোচনা বিজনেছমেন বিলাকে কৰে মানে আমি আৰু কি কৰিম আৰু আমি ভাবিম এতে কোৱা দেখেন কি চাহা দোকান আছে দেখি চাহ এক কাপ খাব লাগিছিল সিহঁতে ভাববো এইখিনি মাটি খালি আছে কিবা এটা কৰিব পৰা যায় তামোলৰ দোকান আৰু অযোধ্যাত থাকে এটা যিটো চিম্বল থাকে সেই চিম্বলটো থাকে সেইটো কাৰণ এনেকুৱা টাইপৰ চিম্বলটো চবতে দেখি আহিছো দা লেণ্ড অফ ৰামা ইয়াতে ৰামৰ জন্ম হৈছিল এতিয়া ভিডিঅ'টো সমাপ্ত হ'ব আৰু থেংক ইউ ফৰ ইয়োৰ বিছ মিনিট যদি আপোনালোকে এতিয়ালৈকে চাই আছে ভিডিঅ'টো জয় শ্ৰীৰাম বুলি লিখি দিয়ক আৰু এইফালে কনষ্ট্ৰাকশ্যন চলি আছে চলি আছে চলি আছে বেলেগ ফিলিংছ আহি গৈছে বনাইছে এইবিলাক কাষে কাষে মানে ডেভেলপ কৰিছে আৰু যিমান পাৰে এইবিলাক চব প্ৰকাৰ হয় সেনেকুৱা মানুহ গৈ আছে সেইফালৰ পৰা বাছ আহি আছে আমাৰ হোটেলখন আছে ইয়াত ইয়াত আমাৰ হোটেলখন আছে গাড়ীখন থৈ দিব লাগিব তো এইবিলাক এইখন ব্ৰিজ চাওক ব্ৰিজ ব্ৰিজ নহয় এইখন এইটো ডিজাইন এইটো একো নহয় ডিজাইন এইটো ধুনীয়াকৈ কালাৰ চালাৰ কৰিছে আগৰ পৰা গাড়ীখন ঘূৰাই আনো মানুহজনক ফোন কৰোঁ হোটে যে নাম্বাৰটো দিছে আগৰ মানুহজন যি আছে তেখেতে কৈছে যে তেখেতে বোলে হ'লেও আমি এটা ফোন কৰি কনফাৰ্ম কৰি লওঁ ফোনটো বাজিছে না বাজিছে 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 ইয়ে না এই কি কৰে কিবা কাষ্টমাৰলৈ কথা পাতি আছে এতিয়া আমাক সেই মানুহজনে লৈ গৈ আছে আৰু ঘৰবিলাক মানে কিবা বেলেগ টাইপৰ ইয়াত মানে এই প্ৰেছাৰটো মানে খুটাই নলয় ঘৰৰ ইটাই লয় হা এইটো এটা সেই আমাৰ যেনেকৈ ঘৰবিলাকত গোটেই প্ৰেছাৰটো খুটাই লৈছে না ইয়াত ঘৰবিলাকৰ ইটাই লয় খুটাকেইডাল এনেই থাকে আৰু একদম কম কম ৰ'দ দি পিনে খুঁটা কেইডাল বনাই থৈ দিয়ে ইয়াত ঠাইবিলাক এনেকুৱাই হয় আৰু যিহেতু আমি মন্দিৰৰ পৰা একদম কাষতে লৈছোঁ মন্দিৰলৈকে ইয়াৰ পৰা ডেৰ কিলোমিটাৰ দূৰ হয় আৰু এইফালে হোটেলত সোমাইয়ে আমি ভিডিঅ'টো আমাক সমাপ্ত কৰি কেইটাকাম ধৰূনা পঁচিছশ ত' কথাটো এনেকুৱা আপোনালোকে এতিয়া এক বছৰ পিছত যদি আহে এই ভিডিঅ'টোত যি দেখাই আছো এনেকুৱা একো নহয় এইবিলাক চব বনাই আছে চব কনষ্ট্ৰাকশ্যনৰ আছে চব নতুন নতুন বিল্ডিং হৈ যাব কিবা হৈ যাব কিবা হৈ যাব আৰু এইফালে সেইফালে এই সিহঁতকেইটাৰ লগত অলপমান মই ক্ৰিকেট খেলিব চেষ্টা কৰোঁ আজিৰ এই ভিডিঅ'টো সমাপ্ত নেক্সট ভিডিঅ'ত ৰাম মন্দিৰ চাব চেষ্টা কৰিম বাই বাই